নমস্কাৰ মাইনু জেনি চাই থকাৰ বাবে ধন্যবাদ ষ্টুডিঅ'ত মই বন্দিতা অজন্তা নেওগৰ পদত্যাগৰ দাবী উত্থাপন কৰিলে বিজেপি নেতা ৰমেন ডেকাই অজন্তা নেওগৰ বাসগৃহত উদ্ধাৰ হৈছিলে এগৰাকী মহিলা আৰু অসত উদ্দেশ্য পূৰণ কৰিবলৈ অনাৰ অভিযোগ উত্থাপিত হৈছে চাকৰি দিয়াৰ প্ৰলোভনেৰে অনা হৈছিলে মহিলাগৰাকী যাৰ ফলত এতিয়া দাবী উত্থাপিত কৰিছে যে অজন্তা নেওগে পদত্যাগ কৰিব লাগে আৰু এই দাবী উত্থাপন কৰিছে বিজেপি নেতা ৰমেন ডেকাই আনহাতে মুখ্যমন্ত্ৰীক আহ্বান জনাইছে যে মুখ্যমন্ত্ৰীয়ে কঠোৰ ব্যৱস্থা লয় এই সন্দৰ্ভত অজন্তা নেওগৰ ব্যক্তিগত বাসগৃহত এই ঘটনা সংঘটিত হৈছিলে য'ত এগৰাকী মহিলা অসৎ কামৰ বাবে অনাৰ অভিযোগ উত্থাপিত হৈছে এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰ জনাই আছো অজন্তা নেওগৰ পদত্যাগৰ দাবী উত্থাপন বিজেপি নেতা ৰমেন ডেকাৰ অজন্তা নেওগৰ বাসগৃহত উদ্ধাৰ হৈছিল মহিলা অসৎ উদ্দেশ্য পূৰণ কৰিবলৈ অনাৰ অভিযোগ চাকৰি দিয়াৰ প্ৰলোভনেৰে অনা হৈছিল মহিলাগৰাকীক মুখ্যমন্ত্ৰীক কঠোৰ ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে এতিয়া বিজেপি নেতা ৰমেন ডেকাই অজন্তা নেওগৰ ব্যক্তিগত বাসগৃহত সংঘটিত হৈছিলে এই ঘটনা এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ মুখ্যমন্ত্ৰীক কঠোৰ ব্যৱস্থা ল'বলৈ আহ্বান ৰমেন ডেকাৰ অজন্তা নেওগৰ বিৰুদ্ধে দাবী উত্থাপিত কৰিছে এতিয়া ৰমেন ডেকাই কিয়নো আৰু দাবী অনুসৰি অজন্তা নেওগৰ ব্যক্তিগত বাসগৃহত এগৰাকী মহিলা অসৎ উদ্দেশ্য পূৰণ কৰিবলৈ অনাৰ এতিয়া অভিযোগ উত্থাপিত হৈছে চাকৰি দিয়াৰ প্ৰলোভনেৰে অনা হৈছিলে মহিলাগৰাকীক এনেদৰে এতিয়া অভিযোগ উত্থাপিত কৰিছে বিজেপি নেতা ৰমেন ডেকাই আৰু এই সন্দৰ্ভত অজন্তা নেওগৰ পদত্যাগৰ দাবী উত্থাপিত কৰিছে অজন্তা নেওগৰ বাসগৃহত উদ্ধাৰ হৈছিলে এগৰাকী মহিলা অসৎ উদ্দেশ্য পূৰণ কৰিবলৈ অনাৰ অভিযোগ আৰু চাকৰি দিয়াৰ প্ৰলোভনেৰে অনা হৈছিলে মহিলাগৰাকীক এনেদৰে দাবী উত্থাপিত কৰিছে আনহাতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছে যে কঠোৰ ব্যৱস্থা অতি সোনকালে অজন্তা নেওগৰ বিৰুদ্ধে ল'ব লাগে এনেদৰে আহ্বান জনোৱা পৰিলক্ষিত হৈছে ৰমেন ডেকাক ৰমেন ডেকাই এই আহ্বান জনাইছে দাবী উত্থাপন কৰিছে য'ত অজন্তা নেওগে পদত্যাগ কৰিব লাগে এনেদৰে দাবী উত্থাপিত কৰিছে অজন্তা নেওগৰ বাসগৃহত এগৰাকী মহিলা উদ্ধাৰ হৈছিলে আৰু অসৎ উদ্দেশ্য পূৰণ কৰিবলৈ মহিলাগৰাকীক অনা হৈছে এনেদৰে অভিযোগ উত্থাপিত হৈছে আৰু আনহাতে চাকৰি দিয়াৰ প্ৰলোভনেৰে অনা হৈছিলে মহিলাগৰাকীক আৰু এই অভিযোগ উত্থাপিত হোৱাৰ পিছতে এতিয়া বিজেপি নেতা ৰমেন ডেকাই দাবী উত্থাপন কৰিছে যে অজন্তা নেওগে পদত্যাগ কৰিব লাগে আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ তেওঁ আহ্বান যে অতি সোনকালে কঠোৰ ব্যৱস্থা ল'ব লাগে এই সন্দৰ্ভত অজন্তা নেওগৰ ব্যক্তিগত বাসগৃহত যিহেতু সংঘটিত হৈছিলে এই ঘটনা আৰু তাৰ পিছতে এতিয়া দাবী উত্থাপন কৰা দেখিবলৈ পোৱা গৈছে বিজেপি নেতা ৰমেন ডেকাক ৰমেন ডেকাই অজন্তা নেওগৰ পদত্যাগৰ দাবী উত্থাপিত কৰিছে অজন্তা নেওগৰ বাসগৃহত উদ্ধাৰ হৈছিলে এগৰাকী মহিলা মুখ্যমন্ত্ৰীক কঠোৰ ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে এতিয়া ৰমেন ডেকাই অজন্তা নেওগৰ ব্যক্তিগত বাসগৃহত সংঘটিত হৈছিলে এই ঘটনা যাৰ ফলত এই দাবী উত্থাপিত কৰিছে ৰমেন ডেকাই গৃহৰক্ষীয়ে অসৎ উদ্দেশ্য পূৰণ কৰিবলৈ অনাৰ অভিযোগ চাকৰি দিয়াৰ প্ৰলোভনেৰে অনা হৈছিলে মহিলাগৰাকীক এনেদৰে এতিয়া বহুকেইটা অভিযোগ গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপিত কৰিছে আৰু আনহাতে দাবী উত্থাপিত কৰি কৈছে যে অজন্তা নেওগে পদত্যাগ কৰিব লাগে আৰু আনহাতে এই ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে যাতে অতি সোনকালে কঠোৰ ব্যৱস্থা লয় তাৰ বাবে এতিয়া আহ্বান জনাইছে বিজেপি নেতা ৰমেন ডেকাই সামাজিক মাধ্যমত এটা পোষ্টৰ জৰিয়তে তেওঁ নিজৰ মনৰ কথা প্ৰকাশ কৰিছে য'ত তেওঁ দাবী উত্থাপিত কৰি অজন্তা নেওগক পদত্যাগ কৰিবলৈ এনেদৰে দাবী উত্থাপিত কৰিছে আনহাতে বহুকেইটা অভিযোগ উত্থাপিত কৰিছে য'ত কৈছে যে অজন্তা নেওগৰ ব্যক্তিগত বাসগৃহত এগৰাকী মহিলা অসৎ উদ্দেশ্য পূৰণ কৰিবৰ বাবে আনিছিলে আনহাতে চাকৰি দিয়াৰ প্ৰলোভনেৰে সেই মহিলাগৰাকীক অনা হৈছিলে সেই বাসগৃহটোলৈ আৰু এই অভিযোগ উত্থাপিত কৰাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে অজন্তা নেওগৰ পদত্যাগৰ দাবী উত্থাপন কৰিছে ৰমেন ডেকাই বিজেপি নেতা ৰমেন ডেকাৰ এই দাবী আনহাতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছে কঠোৰ ব্যৱস্থা ল'ব লাগে এই ঘটনা সন্দৰ্ভত